এতিয়া সেবা আৰু হাই ছেকেণ্ডেৰী কাউন্সিল এখন কৰি এখন ৰাজ্যিক বোৰ্ড কৰিব। আমাৰ সেবা আৰু হাই ছেকেণ্ডেৰী কাউন্সিলৰ পৰা ইতিমধ্যে আমি টেঙা মিঠা বহুত পালোঁ, তিক্ততা আছে আমাৰ। গতিকে কিন্তু ৰাজ্যিক বোৰ্ডবিলাক আমাৰ জাতীয় অনুষ্ঠান আৰু ৰাজ্যিক বোৰ্ডবিলাক গতিশীল হোৱাটো আমি বিচাৰোঁ। আৰু ৰাজ্যিক বোৰ্ডবিলাকৰ পৰা আমাৰ মাতৃভাষা মাধ্যমৰ বিদ্যালয়ৰ শ্ৰেণীকোঠালৈকে বৈদ্যাতিনী সম্পৰ্ক হ'ব লাগিব। গতিকে তাৰ কাৰণে ৰাজ্যিক বোৰ্ড যেতিয়া গঠন কৰিব, আমি বিচাৰোঁ যে এগৰাকী উপাচাৰ্য সমপৰ্যায়ৰ ব্যক্তিক ইয়াৰ মুৰব্বী পাতিব লাগে আৰু বিশিষ্ট শিক্ষাবিদৰ দ্বাৰা এখন শক্তিশালী এখন পৰিচালনা সমিতি গঠন কৰিব লাগে আৰু ৰাজ্যিক বোৰ্ডখনক স্বতন্ত্ৰভাৱে শৈক্ষিক সিদ্ধান্ত ল'বলৈ দিব লাগে আৰু দিছপুৰ হাতোৰাৰ পৰা ৰাজ্যিক বোৰ্ড মুক্ত কৰিব লাগে। এনে কৰিলেহে ৰাজ্যিক বোৰ্ড গতিশীল হৈ কাম কৰিব পাৰিব, অসমীয়া মাধ্যম মাতৃভাষা মাধ্যম চৰকাৰী খণ্ডৰ বিদ্যালয় গতিশীল হ'ব, জয় যাত্ৰা অব্যাহত থাকিব। হয়, আমাৰ এটা উপলব্ধি হৈছে যে আমি প্ৰশাসনিক বিষয়া আমি সৃষ্টি কৰিব লাগিব, চামে চামে আমি ভাল প্ৰশাসনিক বিষয়া সৃষ্টি কৰিব লাগিব আৰু তাৰ কাৰণে সকলো স্তৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাত আমাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰস্তুত হৈ যাতে যাব পাৰে তাৰ কাৰণে আমি প্ৰত্যেকখন জিলাত একো একোটা কোচিং চেণ্টাৰ খুলিবৰ কাৰণে আমি যোজা কৰিছোঁ। সকলো বেংকিং হ'ব পাৰে, ৰেলৱে হ'ব পাৰে, এ পি এছ চি হ'ব পাৰে, যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰস্তুত হৈ যাব পাৰে তাৰ কাৰণে প্ৰতিখন জিলাত এই কোচিং চেণ্টাৰ আৰম্ভ কৰিবৰ কাৰণে প্ৰস্তুতি আমি চলাই আছোঁ। দুই নম্বৰ কথাটো হ'ল যে ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰীক্ষাত আমাৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰয়োজনীয় প্ৰশিক্ষণলৈ কেনেকৈ আগবাঢ়ি যাব পাৰে তাৰ এটা পৰিকল্পনা আমি কৰি আছোঁ আৰু পৰিকল্পনা সম্পূৰ্ণ হ'লে আমি ক'ব পাৰিম। কিন্তু আমাৰ লক্ষ্য একদম স্পষ্ট যে অহাবাৰ পৰীক্ষাৰ পৰা যাতে আমি চামে চামে যাতে আমাৰ ছাত্ৰ ছাত্ৰীক দেশৰ ভালৰো ভাল প্ৰশিক্ষণ কেন্দ্ৰত যাতে আমি প্ৰশিক্ষণ দিব পাৰোঁ, ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰীক্ষাত যাতে অৱতীৰ্ণ হ'ব পাৰে, তেনে এটা প্ৰস্তুতি ছাত্ৰ সন্থাই চলাবলৈ আৰম্ভ কৰিছে আৰু আমি আমাৰ শিক্ষাবিদসকলৰ অভিভাৱকত্বত সেই লক্ষ্যত উপনীত হ'বলৈ আমাৰ হেঁপাহ আছে আৰু আমি এই লক্ষ্যত উপনীত হ'বই লাগিব। নতুন শিক্ষা নীতিয়ে দেখিবলৈ পোৱা গৈছে যে কেইবাটাও বেয়া প্ৰভাৱ পৰি আছে, তাৰ যিকেইজন চাওক নতুন শিক্ষা নীতি কোনোবাই কৈছে খুব ভাল, কোনোবাই কৈছে খুব বেয়া। আমি ছাত্ৰ সন্থাই খুব ভাল খুব বেয়া কোৱা নাই, নতুন শিক্ষানীতি যিবোৰ কথা ভাল আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাল সেইবোৰ ইয়াত কাৰ্যকৰী কৰিব লাগে আৰু যিবোৰ বিষয় আমাৰ অসমৰ দৰে ৰাজ্যখনৰ কাৰণে বেয়া সেইবোৰ আঁতৰাই ৰাখিব লাগে। ভাল কোনটো? মাল্টি ডিচিপ্লিনেৰী কোৰ্চ, এইটো আমাৰ কাৰণে ভাল। বিজ্ঞানৰ ছাত্ৰই কলা বাণিজ্য পঢ়িব পাৰে, কলাই বাণিজ্য বিজ্ঞান পঢ়িব পাৰে, সেই কথাটো ভাল। কিন্তু সেইটো কাৰ্যকৰী কৰিবৰ কাৰণে বিদ্যালয় পৰ্যায়ৰ পৰা এটা কেৰিয়াৰ গাইডেঞ্চ চেল লাগিব, শৈক্ষিক কোষ লাগিব যাতে বিদ্যালয় পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীক শিকাই বুজাই ল'ব পাৰি কেনেকৈ বিজ্ঞানত পঢ়িলেও কলা, কলাত পঢ়িলেও বিজ্ঞান বাণিজ্য পঢ়িব পাৰি। দ্বিতীয় কথাটো বেয়া কোনটো? বেয়া হ'ল যে মহাবিদ্যালয়সমূহত নিজে ৰাজহ সংগ্ৰহ কৰিব দিছে। ৰাজহটো ক'ৰ পৰা কৰিব? ছাত্ৰ ছাত্ৰী ফিজৰ পৰা কৰিব আৰু এইবাৰ যিসকলে মাচুল ৰেহাই দিছে তেওঁলোকক বাদ দি বাকীবিলাক ছাত্ৰ ছাত্ৰীৰ ওপৰত মাচুলৰ বোজা জাপি দিছে, মাচুল বৃদ্ধি হৈছে, এই কথাটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। এইটো ছাত্ৰ ছাত্ৰীৰ ওপৰত মাধমাৰ হৈছে, এটা অশৈক্ষিক সিদ্ধান্ত, ছাত্ৰ বিৰোধী সিদ্ধান্ত। গতিকে ছাত্ৰ ছাত্ৰীৰ যিসকলক মাচুল ৰেহাই দিছে তেওঁলোকক বাদ দি বাকীসকলক অত্যাধিক যি মাচুল লৈছে এই সিদ্ধান্ত চৰকাৰে বাতিল কৰিব লাগে আৰু মহাবিদ্যালয়সমূহ পৰিচালনা কৰিবলৈ আচলতে পইচাৰ অভাৱ হৈছে। গতিকে মহাবিদ্যালয়সমূহ পৰিচালনা কৰিবলৈ যিটো ন্যূনতম পইচা সেই পইচাটো চৰকাৰে দিব লাগে। আৰু এইটো কথা ঠিক যে নতুন শিক্ষানীতি কাৰ্যকৰী কৰিবলৈ আন্তঃগাঁথনি লাগিবই। আমাৰ শিক্ষানুষ্ঠানবিলাকত যদি আন্তঃগাঁথনি যদি ঠিক কৰা নাযায়, আন্তঃগাঁথনি অবিহনে নতুন শিক্ষানীতি অসাৰ হৈ পৰিব অসমত। গতিকে আন্তঃগাঁথনি নিৰ্মাণত চৰকাৰে গুৰুত্ব দিবই লাগিব।